মঙ্গলদৈত চাঞ্চল্যকৰ ঘটনা। বিশেষ সম্প্ৰদায়ৰ এডাল দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হ'ল বিদ্যুৎ বিভাগৰ কৰ্মচাৰী। স্মাৰ্ট মিটাৰ সংযোগ কৰিবলৈ যোৱা বিদ্যুৎ বিভাগৰ তিনিজনকৈ কৰ্মচাৰীক প্ৰহাৰ কৰে বিশেষ সম্প্ৰদায়ৰ এই মানুহকেইটাই। মঙ্গলদৈ থানাৰ অন্তৰ্গত ঠেকেৰাবাৰী মোল্লাপাৰাত সংঘটিত হৈছে এই ঘটনা। আৰক্ষীৰ উপস্থিতিৰ মাজতে বিদ্যুৎ বিভাগৰ কৰ্মচাৰী কেইজনক প্ৰহাৰ কৰে বিশেষ সম্প্ৰদায়ৰ লোককেইজনে। প্ৰায় 200 লোকে আক্ৰমণ কৰে বিদ্যুৎ বিভাগৰ কৰ্মচাৰী কেইজনক। আক্ৰমণত আহত হৈছে মঙ্গলদৈ বিদ্যুৎ উপসংমণ্ডলৰ সহকাৰী অভিযন্তা ৰাহুল ডেকা, সহায়ক অৰ্জুন পণ্ডিত আৰু কৰ্মচাৰী ৰবীন দাস। ইতিমধ্যে মঙ্গলদৈ থানাত উপস্থিত হৈছে আঘাতপ্ৰাপ্ত বিদ্যুৎ বিভাগৰ কৰ্মচাৰী কেইজন। পিছফালে তাৰমানে এই চাবি ৰিঙাই তাৰমানে গুচাইছে তাৰমানে পিছফালে মেডিকেল কৰিছে মেডিকেল কৰিছোঁ। আৰু ক'ত গৈছে আপুনি?